তুমি এই গাড়ি খনে কি হয়? মই দাৰু লগত এনে গৈছো। হেণ্ডিমেন হয় ন? নহয় নহয়। হেণ্ডিমেন নহয়। মালিকৰ নাম কি গম পোৱা নাই? গাড়ী ফুৰি আছো। ঘৰ ক'ত? ঘৰটো নাজানো, দাৰু লগত হয়নি? সুমন বৰ্মন, তোমাৰ ঘৰ ক'ত? গুৱাহাটী। তোমাৰ আজি এনফৰ্চমেণ্টে যে সুধিছে তোমাৰ লাইচেঞ্চ নাই বুলি, কিয় নাই তোমাৰ লাইচেঞ্চ? ডাম্ফাখনৰ মালিকৰ নাম কি? বুধিন গগৈ। কি ক'লা? ডাঙৰকৈ কোৱা। বুধিন গগৈ। বুধিন গগৈ, তেখেতৰ ঘৰ ক'ত? লাকুৱাত। তুমি কিমান দিনৰ পৰা এইখন গাড়ী চলাই আছা? দুবছৰৰ পৰা চলাই আছা। তুমি লাইচেঞ্চ নোহোৱাকৈ চলাই আছিলা নে গাড়ীখন? ক'ত আছে তোমাৰ লাইচেঞ্চ? ঘৰ ক'ত তোমাৰ? ক'ত কাম কৰা তুমি? লাকুৱা। তোমাৰ এই ডাম্ফাত কি আছে? মেটেল। ক'ৰ পৰা আনিছা মেটেল? তুমি ক'ৰ পৰা ক'লে গাড়ীখন চলোৱা? লোকেল মানে তুমি জেগাকেইডোখৰ নাম মেনশ্যন কৰা। তাৰপৰা তুমি হিলবিলাক ক'ৰ পৰা আনা? ক'ত পেলাব, ক'ত পেলাবগৈ এতিয়া? তোমাৰ ইয়াত কিমান আছে হিল? 300 সেফটি। আপুনি কি কেলে কৈছে আপুনি তেনেকে? আপোনাৰ নামটো কি? মই নামো একো নকওঁ। কেলে নকয় আপুনি? আপোনালে আজিকালি কামেই নকৰে। আপোনালে এতিয়া ঘপকে এনভিআইৰ লগত আহি কিনে আপোনালে হেৰি কৰিছে, এইটো নহ'ব নহয়। নাই, আপুনি সেইটো তেনেকে নক'ব। আপুনি কওক আপোনাৰ নামটো কি? কওক। দেৱজিৎ বৰা। আপোনাৰ ঘৰ? ঘৰ টেঙাখাত। আপোনাৰ জে চি বি খনৰ নাম পা কিয় নাই? আমাৰ মালিক মোক খাই গ'ল, মই এতিয়া কৰিম কি? মালিক কোন হয়, নাম কি তেখেতৰ? চিন্তু হাজৰিকা। ঘৰ ক'ত তেখেতৰ? ইমান নগৰ। তেওঁ এই গাড়ীখন কিমান দিনৰ পৰা এনেকৈ চলাই আছে? আমি ভাড়া কিমান দিনে চলাইছোঁ মই ক'ব নোৱাৰোঁ। মই আমি এতিয়া এসপ্তাহ হৈছে অনা আৰু। কি কামত ব্যৱহাৰ কৰি আছে গাড়ীখন? আমি হিলকৈ কাম কৰিছিলোঁ। হিলকৈ কাম কৰিছিলোঁ। ঠিক আছে।